নমস্কাৰ জিআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ অসম চৰকাৰৰ অধীনত খালী হোৱা কেইটামান পিয়ন পদৰ সম্পৰ্কত। যিবিলাক পদ খালী হৈছে জিলা আৰু সত্ৰ ন্যায়াধীশৰ কাৰ্যালয় শিৱসাগৰত। পদসমূহৰ সম্পৰ্কত আপোনালোকে সম্পূৰ্ণ তথ্যখিনি চাই লওক। পিয়ন পদ ইভেণ্ট হ'ল 1, পে ষ্ট্ৰাকচাৰ স্কেল চাওক 12,000ৰ পৰা 52,000 টকাৰ ভিতৰত হ'ব। গ্ৰেড পে হ'ব 3,900 টকা। হ'ল ছাবমিশ্যন অনলাইন আৰু অফলাইন আপোনালোকে কৰিব পাৰে। লাষ্ট ডেট হ'ল 18/8/2023 18/8/2023লৈকে লাষ্ট ডেট আছে। আপোনালোকে অনলাইন বা অফলাইন দুয়োটা মাধ্যমতেই ইয়াত এপ্লাই কৰিব পাৰে। কেটেগৰী ৱাইজ ব্ৰেকআপ অফ ভেকেঞ্চি চাওক। নেম অফ পোষ্ট এণ্ড কেটেগৰী হ'ল পিয়ন। আনৰিজাৰ্ভৰ বাবে 4টা পোষ্ট, টোটেল পোষ্টটো 4টা। এজ লিমিট আপোনালোকে চাই লওক। আনৰিজাৰ্ভৰ বাবে 40 ইয়েৰ্ছৰ ভিতৰত হ'ব লাগিব মেক্সিমাম এজ। OBC MOBCৰ বাবে 43 ইয়েৰ্ছ, SCৰ বাবে 45, ST P আৰু ST Hৰ বাবে 45 ইয়েৰ্ছ আৰু PWBDৰ বাবে 50 ইয়েৰ্ছ। এডুকেশ্যনেল কোৱালিফিকেশ্যন চাওক। মিনিমাম কোৱালিফিকেশ্যন হ'ল ক্লাছ 8 পাছ। যদি আপুনি 8 পাছ কৰিছে তেতিয়াহ'লে এই পদসমূহৰ বাবে আবেদন কৰিব পাৰে। মেট্ৰিক পাছলৈকে আপোনালোক হ'লে এই পদসমূহৰ বাবে আবেদন কৰিব পাৰিব, কিন্তু তাতকৈ যদি বেছি হয় কোৱালিফিকেশ্যন তেতিয়াহ'লে আপোনালোকে আবেদন কৰিব নোৱাৰে। আবেদন কৰিবৰ বাবে আপোনালোকৰ এমপ্লয়মেণ্ট এক্সচেঞ্জ নাম্বাৰ থাকিব লাগিব। লগতে আপোনালোক ইণ্ডিয়ান চিটিজেন হ'বই লাগিব আৰু এপ্লিকেশ্যন ফৰ্মৰ লগত আপোনালোকে এজ চাৰ্টিফিকেট, মাৰ্কশ্বিট ৰিগাৰ্ডিং এডুকেশ্যনেল যিখিনি কোৱালিফিকেশ্যন, কাষ্ট চাৰ্টিফিকেট সেইখিনি আপোনালোকে জমা দিব লাগিব। লগতে 2খন পাছপৰ্ট চাইজ ফটোগ্ৰাফ জমা দিব লাগিব। যদি এই পদসমূহৰ বাবে এপ্লাই কৰিব খুজিছে তেতিয়াহ'লে 18/8/2023ৰ আগতে আপোনালোকে এপ্লাই কৰক। সবিশেষ তথ্যখিনিৰ বাবে আপোনালোকে অফিচিয়েল ৱেবছাইট www.shivsagarjudiciary.gov.in গৈ চাব পাৰে। আজি ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এইখিনি তথ্য আগবঢ়াইছোঁ। সম্পূৰ্ণ তথ্যখিনি আপোনালোকে ডেছক্ৰিপশ্যন বক্সৰ লিংকত গৈ চাব পাৰিব। ধন্যবাদ।